পিতাই, তই সাৰে থাক। শব্দবোৰ অসংযত হ'ল। ডগমগাই জ্বলি উঠা জুইকুৰাত ধূসৰ হৈ আহিল এমুঠি অলিখিত কবিতা। পিতাইও, তই সাৰে থাকচোন, আৰু সাৰে থাকক দুখৰ হুমুনিয়াহবোৰ। বুকুত শিপাই থাকক নিদ্ৰাবিহীন ৰাতিৰ ৰজনীগন্ধা। তথাপিও তই সাৰে থাক। মানুহৰ পৃথিৱীত সময়বোৰ এতিয়া বৰ এন্ধেৰুৱা। ধোঁৱা আৰু ছাই হৈ উৰিব নালাগে দুখৰ দিনৰ কুকুহা। মাথো তই সাৰে থাক।